সাবস্ক্রাইব করক জাকির খান চ্যানেলটি আর এনেধরনের নতুন নতুন ভিডিও চাবলে বেল আইকনটি ক্লিক করক। ধন্যবাদ। হারা ঘরত পানি নাই, গরুখিনি কোনফাল দিব লৈ যাওঁ, যিহেতু মানুহ নাই। হ'ব যা, আজি যাম। ইটো আহিল দুই ঘণ্টাকে কাৰেণ্ট যায়, হেল্লো গুৱাহাটী, ডাঙাৰ ঘৰত যাবা নৰি কুকুৰে আহে। ঐ ভাল আছ? মোৰ মোবাইলটো ভাঙিল। এই ভাবাচোন, ইমান দামী মোবাইলটো পালে ইটাৰ আগত হেক কৰিছে। চা খোল, এইটো খোল। কি কৰছা তই? কি হৈছে? চা তই মোবাইল চা, কি কৰছা? এইটো ভালকে দি। গিলা ভাঙিছে দেখোন, ভাল কৰি দি। এইটো কোনে ভাঙিছে? তই ভাঙিছা মাত্ৰ গেলি, তই ভাঙিছা, এইটো কোনে ভাঙিব? এইটো ভাল কৰ, এইটো ভাল কৰ। বাদ দিয়া, এতিয়া ঈদো আহিল, এতিয়া কথা হ'ল কি, সেই ভুল মোৰ ভুল আৰু তোৰ কি? তোৰ কেনেকুৱা ভুল? এৰে মোৰ কিবা এটা মোবাইল বা গৰুৱে ভাঙিছে, এইটো মই ভুল বুলি মানিছোঁ। আকৌ কৈ আছা ভুল তোৰ? ভুল ইমান খেতিটো মই ভুল ভুল পাইছোঁ, তই কিয় পাইছা? মানি লওক, ভুল এইটো মোৰ হৈছে। নহ'ব, এইটো ভুল নহ'ব। মই ভাবিছোঁ খেতিখন তোমাৰ, কিন্তু ভুলখন মোৰ, এইটো মানি ল'ব লাগিব। তই ক'লে মই মানিম নেকি? ভুলো মোৰ, খেতিও মোৰ। এনে এটা কথা কৈ আছা, গম পোৱা নাই কেলা? মই বাৰ বাৰ কৈ আছোঁ খেতিখন কিন্তু ভুলটো হৈছে মোৰ। কেনেকৈ ভুল কৰিব? খেতিটো মোৰ, ভুলো মোৰ। আৰে কথা বুজি কেনে, ভুলটো মোৰটো। কেনেকৈ বুজিলাম? ভুল এইটো মোৰ, এইটো ভুল, মই খেতি লগাইছোঁ, কাৰ ভুল? এতিয়া গুৰুৱে গৈছে বা মোবাইল ভাঙিছে, ভুলটো মোৰ। এতিয়া হ'ব, ঠিক আছে, তই মানুহ মাত, মাতিমে মানুহ, মাতিমে। আহ, মই কৈছোঁ ভুল মোৰ, মানুহ মাত, যা ভুল কথা কৈ। আহ, ভুল খেতি লৈ কাজিয়া লাগিছে তাৰ আৰু মোৰ মাজত, মানে খেতিটো মোৰ, ভুল কিটা, ভুল কিটা মোৰ, তাই কৈছে ভুল তাৰ। এইটো অলপ বুজাই দিছো, কি হৈছে কৈছো, তই কৈছো ক। তাৰমানে দাদা কথাটো হ'ল কি, মই মানে গৰুলৈ যাই আছোঁ, অলপ গৰুটো ঈদত দিছিম, পকা ধানো আছে, এতিয়া খোৱাম, মানুহ চানুহ নাই, একো নাই, মানে মোবাইলটো বেক চাইডত থ'ব লাগে, সন্মুখত থৈ মানে ভুল মানে চিঙি আছে। হ'ব বাৰু, ঠিক আছে, তোমালোক বহা মোৰ লগত, মোৰো কাম, বহুত কাম আছে, তাৰপিছত মই বহি কথা কৈছো। ঠিক আছে, ঠিক আছে, বহা, তোমালোক আগতে তুমি বুজি পোৱা নাই নেকি? তুমি মোৰ লগত আহা না, বহা। সি ইটো কোৱা নাই, বুজি পোৱা নাই কথা, বুজাই দিয়া, ভালকৈ বুজাই দিয়া। মানে সি কৈছে, সি যে মোক ঘৰো লৈ গৈছে, লৈ যাওঁতে তোমাৰ মোবাইলটো ভাঙিছে, ইটো ভুলৰ কথাহে কৈছে, তোমাৰ এই খেতিৰ ভুলৰ কথা কোৱা নাই, খেতিৰ ভুল তোমাৰে। সেই তোমালোক বুজি নোপোৱা, সেইকাৰণে মানুহ শিক্ষিত হ'ব লাগে। আজি শিক্ষিত হ'লে এইখিনি হেৰি নহ'ল হয়, মিলামিলি নহয়, ইমান ধৰি পেচাল কৰি আছা, মোৰো কাম ইফালে, তোমালোক বুজি নোপোৱা। সামান্য এটা কথা লৈ তোমালোক মোৰ ওচৰত আহিব লগা হ'ল, মিলামিলি হ'ব। আপুনি শুনক, মিলামিলিটো হোমে, মোবাইল যে ভাঙি, অহ মোবাইল, এতিয়া কি কৰিবা তুমি? তুমি কাম কৰিবা, তাৰ ঈদ আহিছে, ঈদত এতিয়া কাপোৰ ল'ব লাগিব, আৰু তাৰো পইচা আছে, সেইকাৰণে তুমি তাক অলপ পইচা দিবা, আৰু এই ভুলখিনি বেছি যিখিনি পইচা হয় মিলাই এটা মোবাইল কিনিব, আৰু তোমালোক পেচাল নকৰিবা। আচ্ছা, পইচাটো যদি কিস্তি হয়নে নাই, যদি কিস্তি কৰিম, ফাইনেন্স কৰিম, মানে কিস্তিত নহ'ব, আমাৰ ঈদ আহি ঈদ আহি পাইছেহি, তুমি বুজি নোপোৱা কিয়? আজিকালি চব ফাইনেন্স হৈছে, এইটো পইচা মই ফাইনেন্সত দিম, কি কথা? নহয় নহয়, ফাইনেন্সত নহ'ব, তুমি কাম কৰি পোৱা, যি কৰি পোৱা, আৰু তাক পইচাখিনি দিয়া, আৰু কথাবিলাক বুজিবলৈ চেষ্টা কৰিবা এতিয়াৰ পৰা। তোমালোক ইমান কৈ আছো, সেইকাৰণে মানুহ শিক্ষিত হ'ব লাগে। আজি ইমানখিনি পেচাল আহে নেকি মোৰ ওচৰত, বুজি পালা? হ'ব, ঠিক আছে, মানে মিলামিলি হোৱা, বেয়া নাপাবা।